বৃদ্ধাদৰ্প অহংকাৰ বৃদ্ধা অভিমান সাধুজনক কৰে তাৰে তৃণ সেন জ্ঞান আমি যে আমাৰ ধন সম্পদ ল'ৰা ছোৱালী ৰোগ সৌন্দৰ্য বল বিক্ৰম এইবিলাক লৈ যে অহংকাৰ কৰোঁ এই অহংকাৰটো আচলতে মিছা অহংকাৰ বুলি কৈছে এই অহংকাৰটোৰ কোনো কাৰণ নাই অকাৰণ আজি আমি যিবিলাক লৈ অহংকাৰ কৰিছোঁ কালিলৈ সেইবিলাক থাকিব জানো থাকিব আজি বল বিক্ৰমো নাথাকে ৰোগ সৌন্দৰ্যও নাথাকে তাৰপিছত ধন সম্পদ আজি আছে কালিয়ে নাই নাথাকাজনৰো হ'ব থাকাজনৰো কিন্তু আগতী হৈ যাব পাৰে নাইকিয়া হৈ যাব পাৰে গতিকে সাধুজন অৰ্থাৎ যিসকল মহান পুৰুষ তেওঁলোকে কিন্তু এইটোক কোনোদিনো মানে হেৰি যিটো অহংকাৰ গৌৰৱ এইটো কিন্তু সেই মহান ব্যক্তিসকলে কেতিয়াও ইয়াত মানে কি গুৰুত্ব নিদিয়ে তেওঁলোকে নিজৰ ধন সম্পদ ৰূপ সৌন্দৰ্য বল বিক্ৰম বিদ্যা বুদ্ধি এইবিলাকক লৈ কোনোদিনো অহংকাৰ নকৰে গতিকে সেইটো আমিও বুজি ল'ব লাগে আমিও কোনোদিনো নিজৰ মানে বিষয়বস্তু লৈ অহংকাৰ কৰাটো অনুচিত আমিও তেনেকৈ কৰিব নালাগে কাৰণ এইবিলাক হ'ল ফণস্থায়ী বস্তু আজি যিজনক আমি দেখিছোঁ দিনটো কালিলৈ হয়তো সেইজন ডাঙৰ এজন মালিকত পৰিণত হ'ব পাৰে আৰু যিজন আজি মালিক সেইজন হয়তো ভিক্ষাৰো হৈ যাব পাৰে এদিন গতিকে আমি পৰাপক্ষত সেই অহংকাৰবিলাক ত্যাগ কৰিব লাগে আজি আমি বিভিন্নজনে বিভিন্নজনৰ লগত এইবিলাক অংকাতমত্ত হৈ শত্ৰু বঢ়াই লওঁ যাৰ কাৰণে ইজনে সিজনক আমি মানে শত্ৰু আচৰণ কৰি থাকোঁ বিপদটো নিজৰে হয় চত্য তিতা দাপৰেতে নৰ ভাগ্যৱান সুনিৰ্দিষ্ট তাৰ আয়ু পৰিমাণ কলিকাল হৰিণিলৈ চে ভাগ্য তাহাৰ অকালে অঘাতে মৰে নৰ অনিবাৰ কি ক'লে সত্য ট্ৰেতা দাপৰ এই তিনি যুগত মানুহৰ এটা নিৰ্দিষ্ট আয়ুস আছিলে সিমান দিন তেওঁলোকে বাচিবই প্ৰত্যেকেই নিৰ্দিষ্ট এটা আয়ুস আছিলে সত্য যুগত এজন মানুহৰ বয়স আছিল চাৰিশ বছৰ সত্য যুগত চাৰিশ বছৰ বাচে আৰু ট্ৰেতা যুগত তিনিশ বছৰ দাপৰ যুগত দুশ বছৰ এই আছিল মানে নিৰ্দিষ্ট পৰিমাণৰ একো একোজনৰ আয়ুস আৰু তেতিয়া মানুহবিলাক ঠিক কিমান দিনেই বাচি আছিল তাৰ আগত কেতিয়াও নমৰে কিন্তু ইয়াত কি কৰিছে কলিকালে হৰিণীলৈ সেই ভাগ্য তাহাৰ অকালে অঘাতে মৰে নৰ অনিবাৰ সেই বয়সটো কলিৰ কালত মানে ভাগ্যই অৰ্থাৎ বিধাতাই কৰিলে কি চব ভৰি লৈ গ'ল এতিয়া নিৰ্দিষ্ট পৰিমাণৰ তিনিশ বছৰ চাৰিশ বছৰ দুশ বছৰ এইবিলাক আয়ুস আৰু নাই চব হৰণ কৰি লৈ গ'ল সেইকাৰণে লাষ্টত গৈ কলিৰ কালত বয়স দিছে কিমান এশ বছৰ বুজিছোঁ এশ বছৰ দিয়া আছে আৰু সেই এশ বছৰৰ পৰাও আমি কুকৰ্ম কৰি পেলাই আমি আৰু চমু কৰি লওঁ ইমান দিন থাকার নাই মানে সোনকালে বিদায় লাগে যার কারণে কুকর্ম কারণে আমি কুকর্মত রত হয়ে যাও আর কুকর্ম করে আমার আয়ুষ কমাই ল অকালতে সেই কারণে অকালে অঘাতে মরে নর অনির্বাদ মানে তার মরা পড়া হয় না তার আগতেই কাম সেট কিয় নিজের কর্ম হ্যাঁ অপকৰ্মত আমি বেছি লিপ্ত হৈছোঁ যিবিলাক কৰ্ম আচলতে কৰিব নালাগে শাস্ত্ৰ বাধা দিছে সেইবিলাক কৰ্মতে আমি বেছি গুৰুত্ব দিম আৰু সেইবিলাক কৰিয়ে আমাৰ আয়ুবিলাক টুতি টুতি গৈ থাকে সত্য যুগে মজিল দেহে প্ৰাণ তেটা যুগে অস্থিগত তা অৱস্থান দাপতে সেই প্ৰাণ হলো চৰ্মগত কলিকালে হলো তাহা শুধু অন্নগত সত্য যুগত মানুহৰ যিটো জীৱৰ যিটো আত্মা আমাৰ দেহত এটা আত্মা আছে নহয় এই আত্মাটো সত্যৰ যুগত আছিলে ক'ত মদ্যাত মদযাত কোনখিনিক কয় হাড়ৰ ভিতৰত এটা ক'লা ৰঙৰ পদাৰ্থ থাকে কেলচিয়াম যে এইটো বস্তুটো আইৰণ বা কেলচিয়াম বুলি কোৱা যায় তাৰপিছত টেটা যুগত ক'ত আহিলে আত্মাটো মানুহৰ আত্মাটো মানুহৰ প্ৰাণটো হাড়ত হাড়ৰ মাজত থাকে তাৰপিছত দাপৰ জগত আহি ক'ত স্থিতি ল'লে চৰ্মত এতিয়া কলিৰ জগত কি কৈছে কলি কালে তাহ হ'লো চুদু অন্নগত দাপৰ এতিয়া সেই প্ৰাণ হ'লো চৰ্মগত কলিৰ কালে হ'লো তাহ চুদু অন্নগত এতিয়া কলিৰ কলিৰ কালত মানুহৰ প্ৰাণটো বা হেৰিটো মানে আয়ুসটো বা আত্মাটো ক'ত আছেহি অন্নত আহাৰ খোৱা বোৱা এতিয়া চাওকচোন বাৰু আমি দিনৰ দিনটো যিবিলাক খাইছোঁ কি খাইছোঁ এইবিলাক বিষ চাউল খাইছোঁ সেয়াও সাৰ পানী ঔষধ এই যে আমাৰ যে মেচিন খেতি যে কৰি আছে ইয়াত সাৰ ঔষধ যদি কৰি আছে সেইবিলাকতো মানুহেই খাবলগীয়া হৈছে নহয় আমি খোৱা নাই গৃহস্থই খোৱা নাই কিন্তু বজাৰত বিক্ৰী কৰিছে সেই চাউলটো আকৌ মানে মিলত বান্ধি কৰি লৈ সেই চাউলটো আকৌ আমাকেই খুৱাইছে ওলোটাকে খোৱা নাই জানো আমাৰ চাউলটো গৈছে এঠাইত এই লোকৰ অন্য ঠাইৰ চাউলটো হৈছে আমাৰ ইয়ালৈ চব মেডিচিন তাত মুঠতে আৰু ভাল বস্তু একোৱেই নাই কিন্তু তাকেই তুমি খাই আছো যিটোৰ কাৰণে এই বস্তুবিলাক আমাৰ দেহত মানে প্ৰতি খনে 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 আমি কি কৰিছোঁ বিষবিলাক খাই আছোঁ এই বিষবিলাক আমাৰ দেহত যে গৈ আছে এইকেইটা কি কৰিব এতিয়া বিষখিনিত দেহৰ মাজতে সোমাই আছে এইকেইটা আমাৰ ক্ষতি নকৰিব সেইকাৰণে বিভিন্ন ধৰণে আমাৰ আয়ুসবিলাক কটা গৈ আছে গতিকে এশ বছৰ দিছিলে কলিৰ যুগৰ মানুহক এশ বছৰ দিছিলে কিন্তু গৈ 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 এতিয়া কিমান হ'ল সত্তৰ ষাঠি সত্তৰ আশীৰ ভিতৰতে কাম হৈ যায় আৰু এশ বছৰ নাপায়গৈ কিন্তু যিহেতুকে বিধাতাই এশ বছৰ আয়ুস এটা দিছে কলিৰ যুগৰ মানুহক সেইকাৰণে কোনোবা এজন যিজনে নিয়ম নীতিত থাকে আৰু এই খোৱা খাদ্যৰ ওপৰত তেওঁৰ গুৰুত্ব আছে সেইজনে কিন্তু এশ বছৰ থাকে এতিয়াও থাকে এতিয়াও আছে এশ বছৰ ন থকা মানুহ আৰু আমি কিন্তু যিটো দেখিলোঁ এই যে অকালতে যিবিলাক নিধন অকালতে যিবিলাক মৃত্যুবৰণ কৰিবলগীয়া হ'ল এয়া হ'ল যিকোনো কাৰণত তেখেতৰ আয়ুসটো কমাই লৈছিল সেইকাৰণে অন্ন খাওঁতে কিন্তু আমি কি কৰিব লাগিব ভাবি চিন্তি যিটো অন্ন খালে আমাৰ ক্ষতি কৰে তেনেধৰণৰ অন্নত আমি গ্ৰহণ কৰিব নালাগে আৰু তাৰ পৰা খাব নে নাথাকে উচিত কিন্তু আমি অন্ন ওপৰত গুৰুত্ব নিদি কেৱল মানে এফালৰ পৰা মহতিয়াই গৈছোঁ মানে স্বাস্থ্যৰ প্ৰতি আমাৰ কোনো খেপ নাই এটাই ধাৰণা যে যিমান দিন বাচি থাকোঁ সিমান দিন খাই যাম মৰি গ'লেতো খাব নোৱাৰিম খালী খোৱাৰ কাৰণেহে তেওঁলোকে চিন্তা কৰে তাৰপিছত শিশু বৃদ্ধ যুৱা আৰব ধ্ৰূৰ্ণ জীৱগণ কলিতে অকালে যায় জমেৰৰ স্বদন সেইকাৰণে শিশুৱেই হওক যুৱকেই হওক বৃদ্ধই হওক সকলোৱে কেৱল অকালতে জমৰ আলহী আমি মাছ মাংস কণী এই সমস্ত শাক পাচলি চাউল দালি ইত্যাদি ইত্যাদি যিকোনো বস্তুতে চবতে আমি ভেজালে খাইছোঁ দিনে ৰাতিয়ে তাৰ উপৰিও আৰু এটা বস্তু একেবাৰে আৰু আমি মানে ইটো খাই আৰু বেছি বেয়া কৰিছোঁ সেইটোৱেই হ'ল আমার যিটো মানে নিশা মদ জাতীয় বস্তুটো যে এইটার বেশি বেয়া করছে যোনদিনা বুঝি পাম সেইদিনা কিন্তু কামেই শেষ এটা বুজি পোৱাটো কোনো কামত নাহিব শিশু বৃদ্ধ যুবা আর ধূর্ণ জীৱগণ কলিতে অকালে যায় জমের সদন তাই তেজ ধন মানু আত্ম অহংকার বৃদ্ধা দর্প বৃদ্ধা গর্ব কর পরিহার সেই কারণে আমার আয়ুসবিলাক দিনে দিনে কমি আহিছে কোনে কিমান দিন বাচিম তাৰ কোনো গেৰেণ্টি নাইকিয়া হৈছে সেইকাৰণে আমি বাচি থকা দিনকেইটাত সকলোৰে লগত মিলি জুলি সদভাৱেৰে সৎকৰ্ম কৰি খুব কম দিনৰ ভিতৰতে আমি কি কৰিব লাগিব য'ত মানুহে চাৰিশ বছৰ আছিলে এটা সময়ত সত্যৰ যুগত চাৰিশ বছৰ থাকোঁতে তেওঁলোকে ঈশ্বৰ সাধনা কৰিবলৈ যথেষ্ট সময় পাইছিলে ভোগ কৰিবলৈ সময় পাইছিলে কিন্তু আমাৰ তেতিয়া ভোগ কৰিবলৈ সময় নাই হাতত আৰু কিছুদিনৰ পিছতেই যিহেতুকে আমি মেলানি মাগিব লাগিব এই পৃথিৱীৰ পৰা ধৰা ধামৰ পৰা গতিকে এই বাচি থকা দিনকেইটাৰ ভিতৰতে আমি কি কৰিব লাগিব হৰি নাম লৈ নিজকে তৰি যাব লাগিব কদাৰ্চিত ভাগ্যবো কলি পৰ মায়ু শতাধিক পেয়ে পৰ ভগ্য় গতায়ো কৈছে যিজনৰ ভাগ্যত আছে বা যিজন ভাগ্যৱান ভাগ্যৰ বলতহে তেওঁ কোনোবা এজনে এই কলিৰ যুগত এশ বছৰত মানে ভৰি দি মানে মৰিব পাৰে আৰু তাৰ আমাৰ প্ৰায়বিলাকে দুৰ্ভাগ্যবশতঃ আমি তাৰ আগতেই মৃত্যুক আঁকোৱালি ল'ব লাগে সেইকাৰণে মানে আমি চাই চিতি চলিবলৈ হ'ল আৰু সত দুখ খহঁতে তবু নাহি পৰি প্ৰাণ জৰা ব্যাধি পুত্ৰ চুকত দহে তাৰ প্ৰাণ এতিয়া চাওক বুঢ়াত পৰি থাকে ল'ৰা গুচি যায় এইটো কম চাবলগীয়া বিষয় ন আগত জনাইছে সি আগত যাব পিছত অহাটো পিছত যাব কিন্তু দেখা যায় পিছত অহাটো আগত গ'ল আগত অহাটো বহি আছে পুত্ৰ নিজৰ পুত্ৰৰ মানে সুখৰ যিটো মানে দুখ যিটো আঘাত সেইটো বাপেক মাকে সহ্য কৰিবলগীয়া আছে মানে মাক বাপেক থাকোঁতেই পুতেক আগতেই গুচি গ'ল এই নিজৰ দেহৰ ওপৰত অত্যাচাৰ চলাই মদ ভাং খাই লৈ বেমাৰী হৈ আগতীয়াকৈ অকালতে গুচি গ'ল মাক বাপেক আছেই এতিয়াও এতিয়া সেই পুত্ৰৰ যিটো সুখ সেইটোকো সহ্য কৰিবলগীয়া হৈছে গম পালে আৰু লগতে এতিয়া আৰু এটা কথা যে এশ বছৰ বাচি থাকি কি কৰিব আজিকালি কম কম দিনত যোৱাটোৱেই বেছি ভাল কাৰণ এশ বছৰ বাচি থকা মতে মানে আমি যন্ত্ৰণা বেছি ভুগিব লাগিব জৰা ব্যাধিহে ধৰিব জৰা ব্যাধি এয়া অলপ আগত ক'লেই নহয় যে জ্বৰ বিষ প্ৰেছাৰ এই সমস্ত এইবিলাক হ'ল জৰা ব্যাধি জৰা মানে হ'ল কি বৃদ্ধ কাল বৃদ্ধ কাল আহিলে ব্যাধিয়ে পাব অৰ্থাৎ বেমাৰ এই মানে বৃদ্ধ অৱস্থাত যেতিয়া আমাৰ বৃদ্ধ কাল আহি পায় তেতিয়া আমি এইটো ভালমতেই জানো যে বৃদ্ধ কালত মানুহৰ বেমাৰ আজাৰ নুগুচা হয় এনি টাইম বেমাৰ থাকেই কিবা নহয় কিবা এটা খাব নোৱাৰা গাৰ বে বিষ বেদনা তাৰপিছত বোলে প্ৰেছাৰ হাৰ্টৰ বেমাৰ কাৰোবাৰ ডায়েবেটিছ হৈছে কাৰোবাৰ বোলে মানে মাথা ঘৰুৱা বিভিন্ন ধৰণৰ বেমাৰ আজাৰ ধৰিব আহাৰ নিদ্ৰা মৈথুন ভয় আদি বিকাৰ হৰে হৰে নহয় দেহতে কল্যাণেৰ ছাৰ বাল্য বা কৈশোৰ চহ যৌৱনেতে নৰ নিজেৰে ভাৱয়ে নিত্য অতি শক্তি ধৰ যেতিয়া আমাৰ গাত যৌৱন থাকে আমি যেতিয়া যুৱক বা আমি যেতিয়া মানে যুৱক যুৱতী অৱস্থাত থাকোঁ তেতিয়া আমাৰ মানে এই হিতাহিত জ্ঞানটো নাথাকে আমি নিজকে ভাবোঁ মই মানে বহুত শক্তিশালী মোৰ নিচিনা শক্তি ধৰ ইয়াত কোনো নাই মোৰ নিচিনা বল বিক্ৰম থকা মানুহ নাই তাৰমানে যেনে এফালৰ পৰা চব মাৰি মাৰি একদম সমাধান কৰি পেলাম এনেকুৱা মানে সাহস থাকে বল থাকে যা গৌৰৱ থাকে মানে তেজৰ গৰম আৰু যিটো বুলি কোৱা যায় কোনোবাই কিবা এটা কথা ক'লেও নাই সি একদম নামানে একদম দৰকাৰ হ'লে সি লাগিও যাবগৈ হছে নহয় এইটো বয়সৰ উৎপাত এইটো বয়সৰ উৎপাত কাম ক্ৰোধ লো মদ ও মাশ্চৰ্যে নিজেৰে ঘীৰিয়া ৰাখে ঐতিহ্য ঐশ্বৰ্যে কাম ক্ৰোধ লো মদ আশ্চৰ্য যিটো আমাৰ ছটা ৰিপু এই ৰিপুকেইটাই কি কৰে জি কোনমতে আমাক মানে চলাই থাকে আর সেই রিপোর্কিটার কল মানে কবলত পই আমি নো করিবল গিয়া কাণ্ড করি ফুরুত বত বেয়া বেয়া কর্ম কৰো আমি এই বয়হত জিতু কৰিব না লাগে হেতু কৰিম জিতু কৰা অনুচিত আমার মতে হেতু উচিত কিন্তু পিছতে গম পাও যে আচলতে হয়টো কৰ্মটো আচলতে অনুচিত বেয়া কাম আছে আত্মচিন্তা ধৰ্মিন্তা কৰি পৰিহাৰ বিষয় বাচনা ভোঞ্জে হয় নিৰ্বিকাৰ হয়নে এইটো কথা আত্মচিন্তা মানে নিজক চিন্তা কৰিবলৈ পাৰ যে মই কোন মই বোলা বস্তু এটা আছে এই মই নকন মোৰ কাম কি আছে মই সংসাৰ কি অহ মানে অহা হ'ল বা আহিলোঁ এই বিষয়ে তেওঁ কোনোদিনৰ চিন্তা নকৰে ধৰ্ম চিন্তা কেতিয়াও নকৰে ধৰ্ম এইটো আদে এইবিলাক ধৰ্ম কৰিলে কি মোৰ পেট ভৰিব নেকি ধৰ্ম কৰা মানুহক দেখিছোঁ নহয় এসাঁজ খাবলৈ নাথাকে এযোৰ পিন্ধিবলৈ নাথাকে টোপোনা হৈ যাবলগীয়া ধৰ্ম কৰি কৰি গতিকে ধৰ্ম কৰাতকৈ পূৰা মানুহৰ জন্ম এবাৰহে পায় ইয়াৰ পিছত মানুহজনক নাপাম নহয় গতিকে এই জীৱনটোক মানে ভোগ কৰিব লাগে একদম মানে দকচি মাৰিব লাগে আৰু এয়ে হ'ল মনৰ ধাৰণা য'ত নেকি ধৰ্ম চিন্তা পৰিহাৰ কৰি ভোগ বাসনাত কি হয় মত্ত হৈ পৰে যিটো আমাৰ হৈ আছে আমি তাত ধৰ্ম চিন্তা কৰিব পৰা হোৱা নাই আমি মত্ত হৈ আছোঁ সেইকাৰণে ঈশ্বৰৰ নামৰ কাৰণে আমাৰ মতি হোৱা নাই আৰু কোনোবাই যদি আমাক মানে কয় এই ঈশ্বৰৰ কৰ্মত যদি লগ ধৰে তেতিয়া কিন্তু তাত সহযোগ নকৰোঁ বৰঞ্চ আৰু সময় নাই আৰু লগতে ই টিকিং কৰিম এই যা তই ভকত হয় বুলি একেবাৰে দেখিছে নহয় কেইদিনৰ ভকত দুদিনতে আগৰ ফেলটি খাবি এনেকুৱাও কথা ক'ব মুঠতে আপোনাক কোনোদিনৰ ধৰ্ম মতত মানে সহযোগ নকৰে কিন্তু যবে এইভাৱে বয় বয়সয় হয় পাপপূৰ্ণ দেহে হয় বাৰ্ধক্য উদয় এইদৰে চলোঁতে চলোঁতে এটা সময়ত আহি কি হ'ব আমাৰ বাৰ্ধক্য আহি নামিব যৌৱনকাল গ'ল শিশুকাল গ'ল যৌৱনকাল গ'ল এতিয়া আহি নামিছেগি বাৰ্ধক্য মানে বৃদ্ধকাল আৰু এই বৃদ্ধকাল যেতিয়া আহি মানে দেখা দিলে এইটোতে একেলগে আহি দেখা নিদিয়ে আজি এটা কালি এটা যেনে প্ৰথমতে কি দেখা দিব বোলে চুলি দুই চাৰিটা পকিছে তাৰপিছত কি দেখা দিব বোলে দাঁত দুই এটা লৰিছে তাৰপিছত কি সেই দেখা দিব বোলে এতিয়া মই বেছি সময় বহি থাকিব নোৱাৰোঁ আঁঠু বিষাই কঁকাল বিষায় কি দেখা দিব আজিকালি অকণমান কৰ্ম কৰিলে ভাগর লাগে দেই তাৰপিছত কি হৈছে বোলে এতিয়া মো মানে বহার পৰা উঠিলে মাথা ঘোরা প্রেসার তাৰমানে তাৰপিছত কি হৈছে বোলে মই এতিয়া আগৰ নিচিনা খাওয়া বওয়া করি ডেকাকালত খাইছিলোঁ একদম টিনির এক কেজি লকে উঠা দিয়েছিল এপোৱা সাল ভাত খাওঁতেচোন এবাৰ খালে দ্বিতীয়বাৰ ভাল নালাগে মানে মন মানে আৰু খাবলৈ মন নাযায় মুঠতে এয়াই বাৰ্ধক্যৰ চিন আৰু এনেকৈ কৰি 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 এটা সময়ত গৈ সম্পূৰ্ণ বাৰ্ধক্য যেতিয়া নামিব তেতিয়া আমাৰ কি হ'ব মাথা ৰং কহুৱা ফুল কহুৱা ৰং ধৰিব তেতিয়া বগা আৰু গাৰ ছাল কেনেকুৱা হ'ব খুতুৰা খুতুৰি চুলি বগা গাৰ চাল খুতুৰা খুটুৰি মুখখনৰ আকৃতি কেনেকুৱা দাঁতটো খৰি খৰি এটা লাহে লাহে এটা এটা ছাইড সোমাই গৈ আছে গতিকে আৰু কি হ'বতো গম পোৱা গৈছেই তাৰপিছত এজন মানুহে যাতে এটা কথা কয় তেতিয়া দুবাৰ তিনিবাৰ হাঁহ হাঁহ কৰিবলগীয়া হৈছে অলপ শ্ৰৱণতো গণ্ডগোল আহিছে তাৰপিছত আগতে খালী চকুৰে মানে আখৰ স্পষ্ট দেখা পাইছিলোঁ এতিয়া চশম্া আমাৰ ল'বলগীয়া হৈছে নহয় তাৰমানে গম দি আছে বোলে আহি আছোঁ চিন্তা নকৰিলি বাৰ্ধক্য এই এনেধৰণে গৈ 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 এটা দিনত আমি একেবাৰে সম্পূৰ্ণ যেতিয়া বাৰ্ধক্যত উপনীত হ'ম তেতিয়া আমাৰ স্বাস্থ্যৰ গতি অৱনতি ঘটিব সেইদিনা কি হ'ব আমি হয়তো কাৰোবাৰ সহায় লৈ মানে উঠা বঢ়া কৰিব লাগিব কাৰোবাৰ সহায় লৈ আমি মানে খৰচ পাতি বহন কৰিব লাগিব নিজেতো কৰা সামৰ্থ নাই সেইদিনা কোনোবাই সেইখিনি আমাক বহন কৰিব লাগিব তাৰপিছত বেমাৰ আজাৰত যিহেতুকে গা জুৰুলা হ'ল গতিকে এতিয়া আমি কি কৰিব লাগিব এনিটাইম ঔষধ পাতিৰ বলতহে চলিব লাগিব আজি বোলে টেবলেট কালি বোলে বেজী পৰহিলৈ বোলে চেলাইন এই সমস্ত এইবিলাকৰ ওপৰতে আমি কি কৰিব লাগিব নিৰ্ভৰ কৰিব লাগিব তখন করয়ে নর সদা হাই হাই দুর্লভ মানবজনের বৃথা চলে যায় তে হোসাইব আমার যে আমি আসলতে কি করব কি ললো হাই হাই মোর তো এনেই গল সময় সময়মতে এঠাইত যাও বলে কলেও যাব নো